গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অস্ত্ৰ সম্বৰণ অনুষ্ঠানত পাঁচটা উগ্ৰপন্থী সংগঠনৰ মুঠ এহেজাৰ চল্লিশগৰাকী সদস্য আত্মসমৰ্পণ ডোনৰ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙৰ কটন বিশ্ববিদ্যালয়ৰ চৌহদত নতুন ছাত্ৰাৱাসৰ আঘাৰশিলা স্থাপন আৰু আজিৰে পৰা আহমেদাবাদৰ চৰ্দাৰ পেটেল ষ্টেডিয়ামত ভাৰত আৰু ইংলেণ্ডৰ মাজৰ চাৰিখনীয়া টেষ্ট শৃংখলাৰ তৃতীয়খন টেষ্ট বাতৰিলৈ স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই উৎপল কুমাৰ দাস গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত অস্ত্ৰ সম্বৰণ অনুষ্ঠানত কালি অসমৰ পাঁচটা উগ্ৰপন্থী সংগঠনৰ মুঠ এহেজাৰ চল্লিশগৰাকী সদস্যই অস্ত্ৰ সমৰ্পণ কৰে এই সংগঠনকেইটা অসমৰ পাহাৰীয়া জিলা কাৰ্বি আংলং আৰু পশ্চিম কাৰ্বি আংলঙত বিশেষভাৱে সক্ৰিয় হৈ আছিল আম্মসমৰ্পণকাৰী সদস্যসকলৰ ভিতৰত পিপুলছ ডেম'ক্ৰেটিক কাউন্সিল অব কাৰ্বি আংলঙৰ অধ্যক্ষ ইংটি কাথাৰ চংবিজিটো আছে সন্ত্ৰাসমুক্ত অসম গঢ়াৰ বাবে চৰকাৰে লোৱা বিভিন্ন পদক্ষেপ তথা আম্মসমৰ্পণকাৰী উগ্ৰপন্থী সদস্যৰ পুনৰ সংস্থাপনৰ বাবে আগবঢ়োৱা সাহায্যৰ ফলতেই বৃহৎ সংখ্যক উগ্ৰপন্থী সদস্যই এইদৰে অস্ত্ৰ সম্বৰণ কৰা বুলি চৰকাৰী সূত্ৰত প্ৰকাশ কৰে এই সদস্যসকলে চাৰি লাখ টকাৰ এককালীন সাহায্য আৰু মাহে ছহেজাৰ টকাকৈ অনুদান লাভ কৰিব অনুষ্ঠানত ভাষণ দি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই সদস্যসকলক সমাজত শান্তি প্ৰতিষ্ঠাৰ বাবে আৰু অসমৰ উন্নয়নৰ বাবে কাম কৰিবলৈ আহান জনায় আনহাতে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তই মূল খুঁটিলৈ ঘূৰি আহি শান্তিৰ প্ৰচেষ্টাত অংশ লোৱাৰ বাবে সদস্যসকলক ধন্যবাদ জনায় অনুষ্ঠানত মুখ্য সচিব জিষ্ণু বৰুৱা কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলীৰাম ৰংহাং সাংসদ হৰেণ সিং বে বিশিষ্ট সাহিত্যিক পদ্মশ্ৰী ৰংবং টেৰাঙকে ধৰি ভালেকেইজন বিশিষ্ট ব্যক্তি উপস্থিত আছিল আস্থা আৰু বিশ্বাস ৰাখি মূল গতিলৈ ঘূৰি আহিছে প্ৰত্যাৱৰ্তন কৰিছে আমি শান্তিপ্ৰিয় গণতান্ত্ৰিক সমাজখনে সদায় বিশ্বাস কৰোঁ আমি মিলা প্ৰীতিৰে আমাৰ ভাৰত সংবিধানৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখি আমি একেটা পৰিয়ালৰ মানুহে তাৰে কাম কৰিব লাগিব তেতিয়াহে আমাৰ সকলোৰে উন্নতি হওক আজি ভাৰতবৰ্ষৰ ভিতৰতেই আটাইতকৈ ধুনীয়া পাহাৰীয়া জিলা হিচাপে যদি কোনোবা এখন মনলৈ আহে সেইখনে হৈছে কাৰ্বি আংলং আৰু সেই বাৰেীয়া কৃষ্টীয় সংস্কৃতি সাৰুৱা পথাৰ এই কাৰ্বি আংলং জিলা যিখন জিলাৰ আজি উপস্থিতিয়ে অসম ৰাজ্যক বিশ্বৰ বহুত সৰ্বাংগ সুন্দৰ ৰাজ্য হিচাপে এতিয়া ফাইনেলি সকলোখিনি একেলগে গোট খাই তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে এই ক্ষেত্ৰত অসমৰ চৰকাৰে বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰীৰ তৎপৰতাত আৰু কাৰ্বি আংলং কাউঞ্চিলৰ নেতৃত্বতো যথেষ্টখিনি এনেকুৱা আমাৰ বন্ধুসকল শান্তিৰ ৰাস্তাত কেন্দ্ৰীয় ডনৰ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে কালি ঐতিহাসিক কটন বিশ্ববিদ্যালয়ৰ চৌহদত নতুনকৈ নিৰ্মাণ কৰিবলগীয়া এটা ছাত্ৰাবাসৰ আধাৰশিলা স্থাপন কৰে বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক ভৱেশ চন্দ্ৰ গোস্বামী এ পি এছ চিৰ অধ্যক্ষ ৰাজীৱ বৰাৰ লগতে বিষয়া কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতিত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত মন্ত্ৰীগৰাকীয়ে নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ কৰে উত্তৰ পূব পৰিষদৰ অৰ্থ সাহায্যত মুঠ পাঁচ কোটি চল্লিছ লাখ টকা ব্যয় সাপেক্ষে নতুন ৰূপত ছাত্ৰাৱাসটো নিৰ্মাণ কৰি উলিওৱা হ'ব নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ কৰি মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে কটন কলেজৰ ঐতিহ্য সোঁৱৰি কটন বিশ্ববিদ্যালয়খনো পূৰ্বৰ দৰেই ঐতিহ্যমণ্ডিত হৈ থাকিব বুলিও মত প্ৰকাশ কৰে দেশৰ বিভিন্ন প্ৰান্তত থকা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ উন্নয়নৰ বাবে তেওঁ উত্তৰ পূব পৰিষদৰ অধ্যক্ষ হিচাপে যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে বুলি মত প্ৰকাশ কৰে receiving their projects now we have tried to diversify it in the field of education in the field of health and that that is how when this request came though the amount was not too small from the point of view of the meager budget that we have in the NEC it's about five and a half crore to six crore for each of the hostels so two hostels put together is about 12 crore. but we thought this was a noble cause dedicated to the youth, particularly at a time when the country has more than 70 percent of population below the age of 40. And also we were having both the hostels, a seven-floor hostel which will be for men and women or boys and girls respectively. And I also wish to share with you that in the last four, or five years we have also started another initiative of setting up hostels. প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰে দেশৰ মহিলাসকলৰ উন্নয়নত বিশেষ গুৰুত্ব আৰোপ কৰিছে ইয়াৰ উৎকৃষ্ট উদাহৰণ হ'ল উজ্জ্বলা আঁচনি কালি ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত কনকলতা মহিলা সৱলীকৰণ আঁচনিৰ অধীনত আয়োজিত মহিলা সমাৰোহত মুখ্য অতিথিৰ ভাষণ দি উত্তৰ পূৰ্বাঞ্চল উন্নয়ন দপ্তৰৰ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে এইদৰে মত প্ৰকাশ কৰে ৰাজ্যৰ জলসিঞ্চন আৰু শিক্ষা বিভাগৰ ৰাজ্যমন্ত্ৰী ভৱেশ কলিতাই উদ্বোধন কৰা এই সমাৰোহত সাংসদ দিলীপ শইকীয়া বিধায়িকা সুমন হৰিপ্ৰিয়া আৰু উপায়ুক্ত কৈলাশ কাৰ্তিক এন তথা ৰঙিয়াৰ মহকুমাধিপতি স্বপ্নীল পালকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল সমাৰোহত নগৰাকী জীৱিকা সখীক আনুষ্ঠানিকভাৱে স্কুটি প্ৰদান কৰাৰ উপৰি আম্মসহায়ক গোটসমূহক পঞ্চাছ হাজাৰ টকাকৈ অনুদান প্ৰদান কৰা হয় আমাৰ সমাজখনে যোগে যোগে নাৰী শক্তিক মৰ্যাদা প্ৰদান কৰি আহিছে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত শোণিতপুৰ জিলাৰ জামুগুৰিহাটত অনুষ্ঠিত মহিলা সমাৰোহত অংশগ্ৰহণ কৰি স্বামী বিবেকানন্দৰ উল্লেখেৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি এইদৰে কয় ৰাজ্যৰ মহিলাসকলক উপাৰ্জনক্ষম কৰাৰ উদ্দেশ্যৰে চৰকাৰে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে জিলাখনৰ কনকলতা মহিলা সবলীকৰণ যোজনাৰ অধীনত ন হেজাৰ এশ এঘাৰটা আম্মসহায়ক গোটক পঁচিছ হাজাৰ টকাকৈ ঘূৰ্ণীয়মান পুঁজি বিস্তাৰিত কনকলতা মহিলা সবলীকৰণ যোজনাৰ অধীনত তিনি হাজাৰ তিনিশ চৌসত্তৰটাকৈ আত্মসহায়ক গোটক পঞ্চাছ হাজাৰ টকাকৈ ৰাজ সাহায্য প্ৰদান কৰাৰ লগতে এশ তেৱন্নগৰাকী জীৱিকা সুখীলৈ বাহন প্ৰদান কাৰ্যসূচীৰ শুভাৰম্ভ কৰে তেওঁ লগতে জামুগুৰিহাটৰ দীঘলীত আৰু চতিয়া আই টি আইৰ স্থায়ী ভৱনত পঁচিছ কোটি টকা ব্যয়েৰে তিনিশ পোন্ধৰ বিঘা মাটিত নিৰ্মাণ হ'বলগীয়া ঔদ্যোগিক পামৰ আধাৰশিলাও স্থাপন কৰে নাৰী শক্তিয়ে এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে মই তেখেতসকলক আন্তৰিকতাৰে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ মহিলা আত্মহায়ক গোটক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ সঁচাকেই কৰ্ম সংস্কৃতিক এটা নতুন ৰূপত তেখেতসকলে সজাই তুলিছে আৰু কৰ্ম সংস্কৃতিৰ যোগেদি আজি অসমৰ অৰ্থনৈতিক বুনিয়াদ গঢ় দিয়াৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা পালন কৰিছে শোণিতপুৰ জিলাৰ চতিয়া সমষ্টিৰ অন্তৰ্গত ভৰলিপৰীয়া কন্যাকা বহুমুখী পামে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আম্মনিৰ্ভৰ ভাৰত তথা অসমৰ সপোন বাস্তৱত ৰূপায়িত কৰিবলৈ সমৰ্থ হৈছে বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত মাছ গাখীৰ আৰু কৃষিজাত সামগ্ৰী উৎপাদনেৰে পামখনে সহস্ৰাধিক নিবনুৱা যুৱক যুৱতীয়ে সংস্থাপন লাভ কৰিছে কালি পুৱা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সাংসদ পল্লৱ লোচন দাসৰ সৈতে পামখনৰ কন্যাকা দুগ্ধ উৎপাদন গোট পৰিদৰ্শন কৰি সন্তোষ প্ৰকাশ কৰে পৰিদৰ্শনকালত বিধায়ক পদ্ম হাজৰিকাই মুখ্যমন্ত্ৰীগৰাকীক দুগ্ধ উৎপাদনৰ জৰিয়তে নিবনুৱাসকলক সংস্থাপিত কৰাৰ বাবে লোৱা পৰিকল্পনাৰ বিষয়ে অৱগত কৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থানত গুৰুজনাৰ সৃষ্ট কলা সংস্কৃতি সংৰক্ষণৰ বাবে অসম চৰকাৰে অনুমোদন দিয়া এশ আঠাশী কোটি টকাৰ প্ৰকল্পৰ কাইলৈ আধাৰশিলা স্থাপন কৰা হ'ব লক্ষাধিক ধৰ্মপ্ৰাণ লোকৰ উপস্থিতিত প্ৰকল্পৰ নিৰ্মাণস্থলীত হ'বলগীয়া ৰাজহুৱা সভাৰ প্ৰস্তুতিৰ বিষয়ে কালি স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী পীযুষ হাজৰিকাই স্বৰজমিন পৰিদৰ্শন কৰে উল্লেখযোগ্য যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কাইলৈ এই প্ৰকল্পৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ কৰিব মন্ত্ৰী হাজৰিকাক বটদ্ৰৱা প্ৰকল্পস্থলীৰ পৰিদৰ্শনকালত বিধায়িকা আঙুৰলতা ডেকাৰ লগতে নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাই সংগ দিয়ে ভাৰত আৰু ইংলেণ্ডৰ মাজৰ চাৰিখনীয়া টেষ্ট শৃংখলাৰ তৃতীয়খন খেল আজি আহমেদাবাদৰ চৰ্দাৰ পেটেল ষ্টেডিয়ামত আৰম্ভ হ'ব নতুনকৈ সজাই তোলা বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ এই ক্ৰিকেট ষ্টেডিয়ামখন আজি ৰাট্টপতি ৰামনাথ কোবিন্দে উদ্বোধন কৰিব ইয়াৰ পাছতেই আবেলি দুই বাজি ত্ৰিছ মিনিটত দিবা নৈশ টেষ্ট মেটছখন আৰম্ভ হ'ব উল্লেখযোগ্য যে চেন্নাইত অনুষ্ঠিত প্ৰথম দুখন টেষ্টত দুয়োটা দলে এখনকৈ খেলত জয়লাভ কৰিছিল বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত স্থান দখল কৰিবৰ বাবে ভাৰত আৰু ইংলেণ্ড দুয়োটা দলৰ বাবেই পৰৱৰ্তী খেল দুখন যথেষ্ট গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে দুহেজাৰ বিশ বৰ্ষৰ একৈছ অক্টোবৰত আৰম্ভ হোৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দুহেজাৰ বিছ দুহেজাৰ একৈছ পৰ্যটন বৰ্ষই ইতিমধ্যে চাৰিটা মাহ অতিক্ৰম কৰিলে বিভাগীয় তথ্যমতে এই চাৰিটা মাহত এক লাখ তেয়াল্লিছ হাজাৰ আঠশ আশীজন পৰ্যটকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বেঘৰ সংৰক্ষিত এলেকা দৰ্শন কৰে ইয়াৰ ভিতৰত ঘৰুৱা আৰু বহিঃৰাজ্যৰ পৰ্যটকৰ লগতে দুশ সাতত্ৰিশজন বিদেশী পৰ্যটক অন্তৰ্ভুক্ত হৈ আছে যোৱা চাৰিটা মাহত সংগ্ৰহ হোৱা ৰাজহৰ পৰিমাণ হৈছে দুই কোটি ছয়ষষ্ঠি লাখ টকা ইয়াৰ উপৰিও ভোমৰাগুৰিৰ নদী পৰ্যটনৰ পৰাও আশানুৰূপ সঁহাৰি লাভ কৰা হৈছে বুলি উদ্যান কৰ্তৃপক্ষই সদৰি কৰিছে গোটেই এইটো ৰাজহ যে আগতে আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক আছিলেই আৰু নগাঁৱৰ পৰা অলপ ৰেভিনিউ আহিছিল এইবাৰ মানে আমাৰ ৰেভিনিউ বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজনৰ আৰু নগাঁও ৱাইল্ড ডিভিজনৰ ৰিভাৰ টুৰিজিমৰ পৰা আহিছে সেইকাৰণে আমাৰ পৰ্যটকৰ সংখ্যাটো প্ৰায় মোটামুটি যোৱা বছৰ সমানেই হৈছেগৈ কিন্তু ৰাজহ এইকাৰণেই কম হৈছে কাৰণ বিদেশী পৰ্যটক নোভাব আমাৰ ৰাজহো অলপ কম হৈ আছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই হোজাইৰ জোৰাপুখুৰীস্থিত নৱনিৰ্মিত দুশখন বিচনাযুক্ত চিকিৎসালয়ৰ বহি বিভাগৰ কেন্দ্ৰ এটা কালি মুকলি কৰে এই উপলক্ষে আয়োজিত সভাত ভাষণ দি মন্ত্ৰী শৰ্মাই কোৱিডৰ সংক্ৰমণক লৈ এতিয়া বিশেষ চিন্তাৰ কাৰণ নাই বুলি উল্লেখ কৰে অৱশ্যে সংক্ৰমণ ৰোধৰ বাবে সামাজিক ব্যৱধান ৰক্ষা কৰাৰ লগতে মাস্ক পৰিধান কৰিবলৈকো তেওঁ ৰাইজলৈ আহান জনায় অ'পি ডি সেৱা ৰাইজৰ বাবে মুকলি কৰি দিছোঁ আৰু মই আশা কৰিছোঁ যে অহা দুমাহ তিনিমাহৰ ভিতৰত আমি ইনডোৰ সেৱাও আপোনালোকৰ কাৰণে মুকলি কৰি দিব পাৰিম আৰু এই অনুষ্ঠানটো হৈ গ'লে হোজাই জিলাৰ স্বাস্থ্য সেৱাৰ প্ৰভুত উন্নয়ন কৰোণাৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ খবৰ যিটো ওলাই আছে সেইটো মই ভাবোঁ যে অলপ বেছিকৈ ওলাইছে স্বাস্থ্য বিভাগৰ শেহতীয়া তথ্য অনুসৰি অসমত এতিয়ালৈকে এক লাখ পয়সত্তৰ হাজাৰ তেসত্তৰগৰাকী লোকক প্ৰথম পালি আৰু পোন্ধৰ হাজাৰ দুশ সাতাৱন্নগৰাকী লোকক দ্বিতীয় পালি কভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে আনহাতে ৰাজ্যখনত এতিয়ালৈকে দুই লাখ চৈধ্য হাজাৰ সাতশ বত্ৰিশজন লোক কভিডৰ পৰা আৰোগ্য হৈ উঠিছে ইফালে মুঠ আক্ৰান্তৰ সংখ্যা দুই লাখ সোতৰ হাজাৰ চাৰিশ সাতাইছলৈ বৃদ্ধি পাইছে ইয়াৰে দুশ সাতাৱন্নজন ৰোগী সম্প্ৰতি চিকিৎসাধীন হৈ আছে এই পৰ্যন্ত ৰাজ্যত এহেজাৰ একানব্বৈ জন লোকৰ এই ৰোগত মৃত্যু হৈছে গুৱাহাটীৰ বৰ্ষাপাৰাস্থিত ছাউথ পইণ্ট স্কুলত কালিৰ পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে এন চি চিৰ বাৰ্ষিক প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত হৈছে ষাঠিসংখ্যক অসম বেটেলিয়নৰ মেজৰ জেনেৰেল অনন্ত ভূঞা উত্তৰ পূৰ্বাঞ্চলৰ এন চি চিৰ এ ডি জি জে চি তালুকদাৰ আৰু ছাউথ পইণ্ট স্কুলৰ অধ্যক্ষ কৃষ্ণাঞ্জন চন্দাই কালি এই শিবিৰটো মুকলি কৰে এই প্ৰশিক্ষণ কাৰ্যসূচীত মুঠ পোন্ধৰখন সামৰিক শিক্ষা প্ৰতিষ্ঠানৰ এশ বিছগৰাকী ছাত্ৰীক গুলীচালনা যোগাসন আৰু প্ৰাণায়াম আদিকে ধৰি শাৰীৰিক সক্ষমতাৰ প্ৰশিক্ষণ দিয়া হ'ব গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অস্ত্ৰ সম্বৰণ অনুষ্ঠানত পাঁচটা উগ্ৰপন্থী সংগঠনৰ মুঠ এহেজাৰ চল্লিছগৰাকী সদস্যৰ আত্মসমৰ্পণ ডোনাৰ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙৰ কটন বিশ্ববিদ্যালয়ৰ চৌহদত নতুন ছাত্ৰাবাসৰ আধাৰশিলা স্থাপন আৰু আজিৰে পৰা আহমেদাবাদৰ চৰ্দাৰ পেটেল ষ্টেডিয়ামত ভাৰত আৰু ইংলেণ্ডৰ মাজৰ চাৰিখনীয়া টেষ্ট শৃংখলাৰ তৃতীয়খন খেলাৰ বিৰুদ্ধে যুঁজত জয়ী হ'বলৈ শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখক চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড ছেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব